ঢোলৰ অংগসমূহৰ নাম কৰি চাৰিটা চেওঁ ক'ব লাগিব আৰু বজাব পাৰিলে ভাল। একচুৱেলি বজাব লাগিব বুলি আছিলে, সময় সেইটো আমি হেৰি কৰি দিছোঁ, হয় ক'লেও হ'ব বজালেও হ'ব। চাৰিটা চেওঁ সুন্দর, ঠিক আছে, সেও কেটা বজাই দিবা নে গাই দিবা? ঠিক আছে, দিয়া দেখাই দিবা। আগবাড়ি আহে, ইয়াৰ পৰা যিকোনো এটা তুলিব।